डिलिमिटेशनर खसरा लई सम्माननीय विधायक अखिल गगई डांगरियाई केटामान प्रश्न उपस्थापन करा देखिछो जुवा परोहिर परा तेखेते प्रथमे कले जे मायंग नामर एटा समष्टि सृष्टि करा हुइछे आरु ताते बंगाली सम्प्रदायर व्यक्ति सकलक सन्तुष्ट करिबोलै एइ कामटो करा हुइछे किन्तु आमि खसराखन जेतिया उलाल तेतिया आमि देखिलु जे मायंग नामर कोनो समष्टि इलेक्शन कमिशने गठन करार प्रस्ताव दिया नाइ तेखेते किहर भित्तित कले সেই কথাটো মই অখিল গগৈ ডাঙৰীয়াৰ পৰা জানিব খুজিছোঁ যে মৰিগাঁও সমষ্টিটো অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত হ'ব লাগে মই তেখেতৰ এই কথাটো সমৰ্থন কৰিছোঁ কিন্তু মই অখিল গগৈ ডাঙৰীয়াক এটা অনুৰোধ কৰিব খুজিছোঁ তেখেতলোকৰ এটা 12টা দলৰ যি সংগঠন আছে সেই মিত্ৰ গোষ্ঠীটোৱে যদি সিদ্ধান্ত লয় যে মৰিগাঁওটো অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত কৰিব লাগে তেতিয়া হলে আমিও অসম কেবিনেটত সিদ্ধান্ত লম মৰিগাঁওটো অনুসূচিত জনজাতিৰ বাবে সিদ্ধান্ত সংৰক্ষিত হ'ব লাগে আৰু সন্মানীয় অখিল গগৈ ডাঙৰীয়াক আৰু দুটা কথা ক'ব খোজো অখিল গগৈ ডাঙৰীয়া আপুনি এটা জনগোষ্ঠী নেতা নহয় নেতৃত্ব লোৱা নাই আপুনি অসমৰ নেতৃত্ব লৈছে গতিকে আপুনি এই সৰু সৰু কথা বতৰাবিলাক কৈ আপুনি জনমানসত নিজক সৰু নকৰিব মই আপোনাক অনুৰোধ কৰিছোঁ আমি অসমীয়া অসমৰ ৰাইজে ভাৰতীয়সকলে বা অসমৰ অসমীয়াসকলে বা আমাৰ ট্ৰাইবেলসকলে যি এটা আশংকাত ভোগ বাস কৰি আছিলোঁ বকবাস কৰি আছিলোঁ এই আশংকা আমাৰ পৰা কিছু পৰিমাণে হ'লেও নাইকিয়া হ'ব বুলি এই ডিলিমিটেশ্যনৰ ড্ৰাফ্টখনত আমি দেখিবলৈ পাইছোঁ বা তাৰ আভাস পাইছোঁ গতিকে এই সৰু সৰু কথা কৈ অসমীয়াক মনোকষ্ট নিদিবলৈ অখিল গগৈ ডাঙৰীয়া আৰু অন্য যিসকল ব্যক্তি আছে সকলোকে মই অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ।